সকলোকে পুনৰ এবাৰ গগৈজ এডভেঞ্চাৰ মোৰ চেনেলটোত স্বাগতম জনাইছোঁ। আজি বহুত বঢ়িয়া মোৰ বহুত দিনৰ ড্ৰিম আছিলে এখন মানে MTB চাইকেল ল'ম বুলি, তাকে আনিলোগৈ কালি আনি পিনি গেলামাৰত থৈ দিলোঁ। তাৰপৰা আজি আনবক্সিং কৰিম, এখন ফিটিং কৰিবলগীয়া আছে। ফিটিং কৰিবলৈ বিশেষ নাই, এইখন চাইকেলখন কি হয় মই উলিয়াই ল'ম প্ৰথম, তাৰপৰা তাৰ বিষয়ে গোটেই ডিটেইলছটো আপোনালোকক ক'ম। এইখিনি কাটিব লাগিব। এইখন আছে আপোনালোকৰ পলিগন প্ৰিমিয়াৰ 5। এইখন পিছফালে 9x, আগফালে 9x2 আৰু এখন এইটো হৈছে চেমিনয় দিছে, এইটো ৰিয়ে গিয়ে চিফ্টৰটো। তাৰপৰা আৰু আপোনাৰ যোনটো ফ্ৰেমটো দিছে সেইটো এলয় আৰু এলুমিনিয়ামৰ হয়, বহুত বঢ়িয়া হয়। আগফালৰ হেণ্ডেল বাৰটো আপোনাৰ এলুমিনিয়ামৰ হয়, চিফ্টৰটো আগফালৰ চিফ্টৰটো হৈছে চিমাইনয় দিছে আৰু বহুত বঢ়িয়া হয়, বহুত এফৰ্ডেবল প্ৰাইচ হয়। এখনৰ ৱেইটটো বহুত কম, 13.5 kg মান হ'ব। আৰু এইখন আমাৰ এতিয়াৰ কাৰণে বহুত মানে অফ ৰোডিং অন ৰোডিং মানে দুইটাৰ কাৰণে বহুত বেষ্ট হয়। আৰু যোনটো ছাছপেনশ্যন আছে, ছাছপেনশ্যনটো বহুত বঢ়িয়া হয়। ছাছপেনশ্যনটো আপোনাৰ লক ছিষ্টেম আছে, মন গ'লে লক কৰি ল'ব পাৰে প্লেন ৰাস্তাত, আৰু অফ ৰোডিং নহ'লে আপোনালোকে অন কৰি ল'ব পাৰে। আৰু ইয়াৰ যোনটো আপোনাৰ ব্ৰেক দিছে, এইটো টেক্টছে দিছে, বহুত বঢ়িয়া হাইড্ৰলিক ব্ৰেক হয়, আপোনাৰ ডিছ ব্ৰেক নহয়, হাইড্ৰলিক বহুত বঢ়িয়া ব্ৰেক দিছে। আৰু অভাৰঅল চাইকেল এখন চলিব হ'লে মেইন বস্তুটো ফ্ৰেমটোৱে, গোটেই ফ্ৰেমটো বহুত বেছি বঢ়িয়া হয়। আৰু এখন মোৰ চাইজটো যিহেতু ডাঙৰ, সেইকাৰণে মই L চাইজৰ লৈছোঁ। আৰু মিডিয়াম চাইজৰ কাৰণ চলাইছিলোঁ, সেইখন বৰ এটা হেৰি নাপালোঁ মিডিয়াম চাইজৰ চলাই মেলি। গতিকে বাকী এখন ফিটিং কৰাখিনি চাব, বাকী মই চাইকেল ৰাইড কৰিও দেখাম দুটামান, আৰু বাকী ডিটেইলছ কম, এইখন ক'ত পাব, কেনেকৈ আনিব পাৰিব। বাকী এতিয়াৰ পৰা টাটা বাবে ফিটিং কৰি লওঁ মই এইখিনি। I miss the family I used to have. I feel like everything's so different now. Sitting by the fire as we'd watch the flames burn out. I miss the days I wasn't afraid. Now I always have my guard up, hands on my face. I learned to cope with the pain. I know that people think I'm trying to get attention, but in reality I'm trying to send a message. I know there's kids out there that are going through the same thing, and if you're one of them I hope to help your suffering. Just know it will get better and these feelings do not stay the same. No, they don't stay the same. I don't wanna make you feel bad, but you kinda ruined my life. You hurt me and ruined my life, and I don't wanna make you feel bad, but you kinda ruined my life. You hurt me and ruined my life. You hurt me and ruined my life. চ' আপুনি আনবক্সিং কৰিলোঁ, লগাই মেলি ল'লোঁ, তাৰপৰা এতিয়া এনেই টেষ্ট ড্ৰাইভ কৰিম বুলি অকণ ওলাই আহিলোঁ। সঁচাকৈ বহুত বেছি স্মুথ হয়। আপোনাৰ 41,000ৰ প্ৰাইজত, মানে অলমষ্ট 42,000, অনলাইন 42, এইটো প্ৰাইজত আপোনাৰ এইখন চাইকেল বহুত মানে বেষ্ট। এইটো প্ৰাইজত মানে ফ্ৰেম হওক, আপোনাৰ গিয়াৰ চিফটিং, পেডেল, হেণ্ডেল বাৰ, আপোনাৰ চকেট ডভাৰ, যোনটো মানে ছাছপেনশ্যন, সেইটো বহুত বঢ়িয়া ফেচিলিটি দিছে। আৰু মানে স্পেচিয়েল 5 বছৰ ৱাৰেণ্টি দিছে, আপোনাৰ যোনটো লেমিনেশ্যন ৱাৰেণ্টি দিছে, আৰু কিবাকিবি দিছে, পঢ়ি চোৱা নাই ভালদৰে, আৰু সেইখনো মই ডেছক্ৰিপশ্যন দি দিম, ডাইৰেক্ট আপোনালোকে পঢ়ি চাব পাৰিব। আৰু চিটটো বহুত স্মুথ হয়, আগৰখনত থাকি ভাল পাইছোঁ বহি মেলি। আৰু চিফটিঙৰ প্ৰতিটো এটাও গিয়েৰ মিছ নোহোৱাকৈ গোটেইকেইটা চিফটিং হয়, বহুত বঢ়িয়া হয়। আৰু টায়াৰৰ যোনটো গ্ৰিপ হয়, আমাৰ অসমৰ ৰাস্তা অফ ৰোডিং অন ৰোডিং দুইটা হেৰিয়ৰ কাৰণে বহুত বেষ্ট চাইকেল হয় এখন। আৰু মই নেক্সট ক্লিপত দিম, অফ ৰোডিঙৰ কেইটামান হেৰিয়ৰ দিম, প্লেনৰ দিম। আৰু বেষ্ট মানে মই এটা ভাল পালোঁ, এইটো অথনি যে কৈছিলোঁ, এইটো ছাছপেনশ্যনটো এতিয়া মানে হেৰি হৈ আছে, এইটো লক কৰি ল'ব পাৰি আৰু একদম মানে প্লেনত গ'লে মানে ধুনীয়াকৈ লক কৰি ল'ব লাগে, অফ ৰোড গ'লে ধুনীয়াকৈ আকৌ অন কৰি ল'ব লাগে। বাকী আৰু গিয়েৰটো, আগফালৰ গিয়েৰৰ যোনটো হেৰি চেমাইনয় দিছে, এইটো গিয়েৰৰ এইটো টেক্টৰ আপুনি মই কৈছিলোঁ গোটেইখিনি, গতিকে আকৌ সেইখিনি নকওঁ। এতিয়া মানে আপোনালোকে যদি ল'ম বুলি ভাবে, এইখন আপোনালোকে এতিয়া অনলাইন ষ্টকত নাপাব ক'তো। আপোনালোকে ল'লে লখিমপুৰত এখন দোকান আছে, ৰাজুদা দোকান বুলি ক'লে চবেই চিনি পায়, তাত আপোনালোকে অৰ্ডাৰ দিলে ধুনীয়াকৈ আহি যাব এখন চাইকেল। আপুনি তেনেকৈ 1 মাহ 15 দিন আগত ক'ব লাগিব। আৰু আপোনাৰ কাৰণে মানে এতিয়া টাইমত মানে কোনোবা যদি ভাবিছে মানে মই এখন ভাল মানে MTB ল'ম,
মানে MTB বুলি ক'লে বহুত হাই প্ৰাইজত আহি যায় 60-70,000 চ' মানে 42,000 ৰুপিছত এখন চাইকেল বহুত এফৰ্ডেবল হয়, বহুত বেষ্ট প্ৰাইচ, আপুনি অকণো লোকচান নাখায়, বহুত বেষ্ট আৰু। গতিকে অভাৰঅল মই বহুত বেছি বেষ্ট পাইছোঁ, মই ৰিকমেণ্ড কৰিম পলিগন প্ৰিমিয়াৰ 5 এইটো এডিশ্যন। কালাৰটো বহুত চেক্সি হয়, বহুত মজা হয়। If I should stay or be alone, won't you make up your mind? 'Cause I'm getting tired of overthinking every move you make, and I can help you decide who you're loving now, and how I'm not quite there somehow. My intuition says to give you up,